হে খোলা ঘুণৰ খেতিখন কুমালে ইংৰাজী নতুন চন পালেহি ভোগালী বিহুখন নেপাতি কেনেকৈ নেপাতি কেনেকৈ থাকো কেৰাহীত পাতি হাকো মোৰা লগতে তেলিয়া চিতল মাছ কলহৰ উতলা মিঠাহাঁচ নেখাইনো কেনেকৈ নেখাইনো কেনেকৈ এৰু আপোনালোকৰ চেনেলৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈ স্নেহ শ্ৰদ্ধা ভক্তিভৰা সেৱা আৰু লগতে বিহুৰ ওলগ জনাইছোঁ। হয় মাছ বজাৰলৈ আহিলোঁ, খুব এটা ধুনীয়া পৰিৱেশ। আমাৰ মৰাণৰ বজাৰত আচলতে বহুত লোকেল মাছো ওলাইছে এইবাৰ, গতিকে মই এটা ল'লোঁ, চিতল এটা ল'লোঁ আৰু ঘৰত খাবৰ কাৰণে। প্ৰত্যেক বছৰে লওঁ, বিহু বজাৰ দিনা বিহু কৰিবলৈ আহোঁ, আজিও আহিলোঁ সেয়াই আৰু। মোৰ মাঘৰ বিহু গান ওলাইছে কেইবাটাও, তাতে এটা আছে, হে খোলা ঘুণৰ খেতিখন কুমালে ইংৰাজী নতুন চন পালেহি ভোগালী বিহুখন নেপাতি কেনেকৈ নেপাতি কেনেকৈ থাকো কেৰাহীত পাতি হাকো মোৰা লগতে তেলিয়া চিতল মাছ কলহৰ উতলা মিঠাহাঁচ নেখাইনো কেনেকৈ নেখাইনো কেনেকৈ এৰু। ধন্যবাদ। হে খোলা ঘুণৰ খেতিখন কুমালে ইংৰাজী নতুন চন পালেহি ভোগালী বিহুখন নেপাতি কেনেকৈ নেপাতি কেনেকৈ থাকো কেৰাহীত পাতি হাকো মোৰা লগতে তেলিয়া চিতল মাছ কলহৰ উতলা মিঠাহাঁচ নেখাইনো কেনেকৈ নেখাইনো কেনেকৈ এৰু। আপোনালোকৰ চেনেলৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈ স্নেহ শ্ৰদ্ধা ভক্তিভৰা সেৱা আৰু লগতে বিহুৰ ওলগ জনাইছোঁ। হয় মাছ বজাৰলৈ আহিলোঁ, খুব এটা ধুনীয়া পৰিৱেশ। আমাৰ মৰাণৰ বজাৰত আচলতে বহুত লোকেল মাছো ওলাইছে এইবাৰ, গতিকে মই এটা ল'লোঁ, চিতল এটা ল'লোঁ আৰু ঘৰত খাবৰ কাৰণে। প্ৰত্যেক বছৰে লওঁ, বিহু বজাৰ দিনা বিহু কৰিবলৈ আহোঁ, আজিও আহিলোঁ সেয়াই আৰু। মোৰ মাঘৰ বিহু গান ওলাইছে কেইবাটাও, তাতে এটা আছে, হে খোলা ঘুণৰ খেতিখন কুমালে ইংৰাজী নতুন চন পালেহি ভোগালী বিহুখন নেপাতি কেনেকৈ নেপাতি কেনেকৈ থাকো কেৰাহীত পাতি হাকো মোৰা লগতে তেলিয়া চিতল মাছ কলহৰ উতলা মিঠাহাঁচ নেখাইনো কেনেকৈ নেখাইনো কেনেকৈ এৰু। ধন্যবাদ। হে খোলা ঘুণৰ খেতিখন কুমালে ইংৰাজী নতুন চন পালেহি ভোগালী বিহুখন নেপাতি কেনেকৈ নেপাতি কেনেকৈ থাকো কেৰাহীত পাতি হাকো মোৰা লগতে তেলিয়া চিতল মাছ কলহৰ উতলা মিঠাহাঁচ নেখাইনো কেনেকৈ নেখাইনো কেনেকৈ এৰু।